এতিয়া সরকারে মন কান নকরে কেদিনমান আগতে রিপেয়ারিং করেছিল যেটা কামর নমুনা হয় সেই নমুনাটা মানে দেখিয়ে দেখায় পায় আর আজি ছমাহমানের আগতে রিপেয়ারিং করে দিয়েছিল এতিয়া মানে এবছর সম্পূর্ণ নহতে মানে গাঁত গাড়ি বেয়াও হয় গাঁত পড়লে আর মানে এক্সিডেন্টের খুব মানে সম্ভাবনা এটা থাকে মানে অবগত করব পাইলে ভাল কিন্তু আমার হাতত আগে তেনকা একু মানে হেৰি নাই যে আমি এটা কাক অবগত করি হয় এই বস্তুটা আমি নাই পোৱা আমি পোৱা কারণে ধর অবগত করবলে অসুবিধা হয় বিপদ ফাণ্ডৰ পৰা উপকৃত কৰি দিয়ে সোনকালে বুলি আহ্বান জনাইছোঁ, কাটো আহ্বান জনাবলৈ বিচাৰিম। তিনি ফুটিৰ পৰা বিশেষকৈ ৰতুৱা হৈ বিশ্বনাথ চাৰিআলিলৈকে যায়, যিটো মহকুমালৈকে যায়। ইয়াৰ ওপৰেদি স্কুলীয়া ল'ৰা ছোৱালী শিক্ষাৰ্থী কণ কণ শিক্ষাৰ্থী যায়। তলত দ নদী আছে, তাত যদি বিপদ সংকুল হৈ যদি পৰি যায় তেতিয়া বহুত গুৰুত্বপূৰ্ণ হৈ পৰিব। এইটোৱে আহ্বান জনাওঁ যে মাননীয় মুখ্যমন্ত্ৰীয়ে অতি সোনকালে এই বস্তুটো ঠিক কৰি স্কুলীয়া কণ কণ স্কুলীয়া ল'ৰা ছোৱালীৰ ভৱিষ্যত জীৱনৰ কাৰণে সুবিধা কৰি দিয়ে, সেইটো মই কাটো অনুৰোধ জনালোঁ। এক বছৰ আগতে মানুহ এজন পৰি পেলাই মানে হাত ভৰি ভাঙিছে, সেইটো কাৰণে আপোনাৰ বাৰাপতি কৈ থকা হৈছে, তেখেতসকলে কোনো গুৰুত্বই নিদিয়ে, মানে কোম্পানীয়েতো গুৰুত্বই নিদিয়ে আজিকালি। মুখ্যমন্ত্ৰীক আমি এইটোৱে আহ্বান জনাম যে তেখেতে সোনকালে এই যিখিনি আমাৰ ইয়াৰ পৰিস্থিতিটো যিটো হৈ আছে সেইখিনিৰ ওপৰত গুৰুত্ব দিয়ে, সেইখিনি মই ক'ম আৰু।